নমস্কাৰ সপোনৰ আগ্ৰহৰ মজিয়ালৈ মই ভাস্কৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ ঘৰতে কোন আছে ইতিমধ্যে আপোনালোকে থাম্বনেইলটো দেখি গম পাইছে, বীৰিণা খুৰী ফাগুণৰ আৰু অশ্ৰুমণি বৰা। হয়, এখন জনপ্ৰিয় ধাৰাবাহিক, যথেষ্ট জনপ্ৰিয় হৈছে, দৰ্শকে যথেষ্ট আঁকোৱালি লৈছে। আৰু আপোনাৰ চৰিত্ৰটো, বিশেষকৈ চৰিত্ৰটো খুব এটা মানে কি বুলি ক'ম, মৰমীয়াল এজনী এগৰাকী মা, মৰমীয়াল এগৰাকী পত্নী, এগৰাকী মৰমীয়াল খুৰী, এগৰাকী মৰমীয়াল খুৰী শাহু। বৰ ধুনীয়াকৈ আপুনি কেৰেক্টাৰটো ইমান ধুনীয়াকৈ কৰিছে, আপোনাৰ অভিনয়খিনি আচলতে শলাগ ল'ব লাগিব, বৰ ধুনীয়া অভিনয় কৰিছে আৰু চৰিত্ৰটোৰ লগত একচুৱেলি মিলি গৈছে। থেংক ইউ। অভাৰঅল যিটো অভিজ্ঞতা আপোনাৰ এই ধাৰাবাহিকখনৰ লগত কাম কৰি, তাৰ বিষয়ে আৰু চৰিত্ৰটোৰ বিষয়ে যদি প্ৰথমতে অকণমান জানিলোঁ। ধাৰাবাহিকখনৰ কাহিনীটো মোক যেতিয়া পংকজে, আমাৰ ডাইৰেক্টৰ পংকজ গগৈ, তেওঁ শুনাইছিলে, তেতিয়া মোৰ ভাল লাগিছিলে। মানে দুখন ঠাইৰ, আমাৰ মাজুলীৰ, প্ৰথমতে মাজুলী দেখাইছিলে, মাজুলীৰ দৈয়াং বুলি মিচিং সম্প্ৰদায়ৰ কাহিনীৰ পৰা আৰম্ভ হৈছে আৰু আমাৰ আধুনিক চহৰৰ জীৱনৰ লগত মিলি পৰা এটা জীৱন, মিচিমিৰ যিটো। আৰু তেতিয়া মোৰ চৰিত্ৰটোৰ কথা কৈছিলে, সঁচা কথা ক'বলৈ গ'লে পংকজে প্ৰথমতে মোক এইটো চৰিত্ৰৰ কাৰণে ল'ব বিচৰা নাছিলে। কিহৰ কাৰণে বিচৰা নাছিলে, কাৰণ এতিয়ালৈকে মই প্ৰায়খিনি চৰিত্ৰ নিগেটিভ কেৰেক্টাৰ কৰোঁ, গতিকে ইমান এটা পজিটিভ, ইমান মৰমীয়াল, কেয়াৰিং এগৰাকী খুৰী বা মা বা পত্নী, এনেকুৱা এটা কেৰেক্টাৰত মই হয়তো খাপ নাখাম বা মানুহে নল'বও পাৰে তেনেকৈও ভাবিছিলে। কিন্তু পিছত গৈ পেলাই আমাৰ কেমেৰাত যি আছে বিশ্বজিৎ চাংমাই, তেওঁ ক'লে যে কিয় নোৱাৰিব, কচুবাক মই আগতে দেখিছোঁ এনেকৈ বেলেগ ভাল কেৰেক্টাৰটো, গতিকে শেষত ল'লেগৈ আৰু মোৰে ভাগ্য ভাল চাগে। আপুনি ভাবিছিলনে কৰিব পাৰিম বুলি, আপোনাৰ বিশ্বাস আছিলনে? কৰিবতো পাৰিমেই, কৰিয়ে আছোঁ, কাৰণ আমি একে সময়তে ছিৰিয়েল, চিনেমাৰ বাহিৰেও নাটকো কৰি থাকোঁ নহয়। নাটকবিলাকত আমাৰ নগাঁৱৰ প্ৰায়খিনিয়ে কৰোঁ আৰু তাতোতো যিটো চেণ্ট্ৰেল কেৰেক্টাৰটোতো ময়ে কৰোঁ আৰু চেণ্ট্ৰেল কেৰেক্টাৰবিলাকতো পজিটিভ হয়েই সাধাৰণতে। তাৰপিছত ফোন আহিছিল, তাৰপিছত কি হয়, যেতিয়া এইটো পজিটিভ কেৰেক্টাৰ দিলে মই খুবেই ভাল পালোঁ, কাৰণ কি মই ইতিমধ্যে কাঞ্চনখনত কৰিলোঁ একেলেথাৰে। কাঞ্চনৰ আগতে ৰাধা বুলি জোনাকী কাৰেঙৰ এখন আছিলে, সেইখনত নিগেটিভ কেৰেক্টাৰ, তাৰপিছত কাঞ্চনত, তাৰপিছত নমামীখনত প্ৰথমতে অলপ পজিটিভ যদিও পিছত নিগেটিভ হয়গৈ। গতিকে একেলেথাৰে তিনিখন কৰাৰ পাছত মই আচলতে কি কেৰেক্টাৰবিলাকৰ ভেৰিয়েশ্যন বিচাৰোঁ, একেধৰণৰ কেৰেক্টাৰ, টাইপ কেৰেক্টাৰ মই নকৰোঁৱেই। গতিকে মই সেইকাৰণে কৈ থৈছিলোঁ, এতিয়া যদি মই কৰোঁ কোনোবা ছিৰিয়েলত, তেতিয়াহ'লে মই পজিটিভ কেৰেক্টাৰহে কৰিম, নিগেটিভ এতিয়া মই অলপ দিনলৈ নকৰোঁ। সেই সময়তে এইখনৰ কেৰেক্টাৰটো আহিলে যেতিয়া, মই তেতিয়াই হাঁ কৰি দিলোঁ আৰু ভাল লাগিছে। ইমান মৰমীয়াল আৰু ইমান পজিটিভ এটা কেৰেক্টাৰ, গোটেইখিনি মানুহৰ মনটোত কিবা কিবি বেয়া ভাৱ থাকিলেও মানে এই বীৰিণাৰ কেৰেক্টাৰটোৱে নাই, ঘৰখন চলাই লৈ যোৱা, চব মানুহৰ, আনকি নিজৰ গিৰিয়েকৰ, নিজৰ ছোৱালীৰ এগেইনষ্টতো যোৱা, কিন্তু চবকে একেলগে বান্ধি ৰখা কেৰেক্টাৰ এটা, খুব ধুনীয়া এটা কেৰেক্টাৰ, এনেকুৱা আচলতে থাকিব লাগে। ইমান পজিটিভ কেৰেক্টাৰ সঁচাকৈ বাস্তৱ জীৱনত আছে নাই মই নাজানো, কিন্তু আছে চাগে, আছে, খুব কম হ'লেও আছে চাগে। ভাল লাগিছে মোক কৰি আৰু সেইকাৰণে আজি এতিয়া এইটো ইণ্টাৰভিউ মই আমাৰ ঘৰত, মোৰ ৰুমত, বীৰিণাৰ ৰুমত মানে এতিয়া ইণ্টাৰভিউটো দি আছোঁ, ভাল লাগিছে সেইকাৰণে। যিহেতু পৰিচালক পংকজ গগৈৰ কথা ক'বই লাগে, তেওঁ যথেষ্ট বহুকেইখন জনপ্ৰিয় ধাৰাবাহিক তেওঁ উপহাৰ দিছে, তো তেওঁৰ লগত কাম কৰি তাৰ অভিজ্ঞতা, আপুনি আগতে তেওঁৰ লগত কাম কৰিছিল নেকি? নাই কৰা। কেনেকুৱা অভিজ্ঞতা, কেনেকুৱা? ভাল, সৰু ল'ৰা, বহুত সৰু ল'ৰা। আৰু বাকী যিখিনি কো আৰ্টিষ্ট আছে তেওঁলোকৰ ছাপোৰ্ট বা সেইখিনিতো ভাল, নতুন নতুন বহুতেই আছে, খুবেই ভাল। আমাৰ পুৰণাখিনিৰ ভিতৰত প্ৰাণকৃষ্ণ দা আছে, ৰাজীৱ দা আছে, ৰাজীৱ গোস্বামী, আৰু আমাৰ সৰুখিনি, মোৰ মানে কি চবে গম পায়ে চাগে, সৰু ডাঙৰ বুলি মোৰ কথা নাই, চবৰ লগত, সৰুৰ লগত মই সৰু, ডাঙৰৰ লগত ডাঙৰ, এনেকুৱা হৈ থাকোঁ, গতিকে চাগে বেয়া নহয়, আমাৰ আড্ডাবিলাক ভালেই জমি থাকে। যদি মই সেইখিনিতে এটা এনেই মোৰ মনত অহা কোৱেশ্যন এটা যদি সোধোঁ, ধাৰাবাহিকখনে আপোনাৰ চৰিত্ৰটো কোন মানে কাহিনীকাৰ, চিত্ৰনাট্যকাৰ কোনফালে লৈ যায় সেইটো পিছৰ কথা বাৰু, হয়তো সময়ৰ লগে লগে পৰিৱৰ্তন হ'বও পাৰে, সেইটো কাহিনীকাৰে জানিব। কিন্তু মই যদি সোধোঁ, আপোনাৰ ধৰক এতিয়া যিজন হাজবেণ্ড, তেওঁ অলপ ধৰক বেয়া কিবা কিবি কৰি আছে, ফেক্টৰীতে হওক বা তেনেকৈ কিবা কিবি কৰি আছে, তো এই কথাটো যেতিয়া আপুনি গম পাব, তেতিয়া আপোনাৰ ৰিয়েকশ্যন কি হ'ব?
মই অবভিয়াসলি বেয়া পাম মানে বেলি নাই মানে চৰিত্ৰটোৰ কথা বাদ দি আপুনি নিজৰ নিজাভাৱে কি ভাবিব মানে নিজাভাৱেও মই বেয়াই পাম এনেকুৱা নিজৰ পৰিয়ালৰ মাজত এনেকুৱা ধৰণৰ অশান্তি কৰা মানুহ আৰু মানে মোৰ হাজবেণ্ডৰ কেৰেক্টাৰটো যিটো দেখুৱাইছে মই ভাবিয়ে পোৱা নাই আচলতে নিজৰ ইমান কেয়াৰিং ককাই একজন ইমান ভাল পায় ভতিজাকহঁতে ইমান ভাল পায় তাৰপাছতো মানুহটোৱে কিয় এনেকুৱা কৰিছে মই আচলতে বিৰিণা হৈ নহয় মই অশ্ৰুমণি হৈয়ে ভাবোঁ অলপ আগতেও আজিও মই পাতিছোঁ প্ৰাণদাৰ লগত কিয় আপোনাৰ কেৰেক্টাৰটো এনেকুৱা হৈছে কিয় আপুনি এনেকুৱা এনেকুৱা কৈছোঁ মই এটা একদম সঁচা কথা কওঁ বাস্তৱ জীৱনত কিন্তু মই আচলতে বিৰিণা মানে বিৰিণাৰ কেৰেক্টাৰ যিটো সেইটো বাস্তৱ জীৱনত মই ইমান বেছিও চাগে ভাল নহয় অকণমানটো খংৰাগ উঠিবই বিৰিণাৰটো একোৱেই নাই তথাপিও কিন্তু মই আচলতে এনেকুৱাই সহজ সৰল আছিলোঁ এতিয়া জীৱনৰ ৰাস্তাত গৈ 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 অলপ চাগে খহটা হৈছোগৈ কিন্তু মানে মই সেই তেনেকুৱা ধৰণৰ হৈয়ে তেনেকেই থাকিয়ে পৰিয়ালৰ মাজত থাকি আৰু যৌথ পৰিয়াল মিলি মিলি থাকি পেলাই মই খুব ভাল পাওঁ যদিও মোৰ জীৱনত সেইটো হোৱা নাই বাৰু নহ'লে কিন্তু মই তেনেকুৱাহে ভাল পাওঁ আচলতে এইখিনিতে আপোনাৰ অকণমান বায়'গ্ৰাফিটো জানি ল'ব খুজিম জন্ম আপোনাৰ ক'ত হৈছিলে মোৰ জন্ম হৈছিলে মোৰ মানে ক'বলৈ গ'লে মই গোটেই অসমৰে ছোৱালী মোৰ জন্ম তেজপুৰৰ মিছন হস্পিটেলত মা দেউতা তেতিয়া চতিয়াত আছিলে তাৰমানে দেউতা পুলিচ ডিপাৰ্টমেণ্টত গতিকে গোটেই অসম ঘূৰি ফুৰিছে মাক বিয়া কৰোৱাৰ 15 দিনৰ পিছতে মাক লগত লৈ গৈছে আৰু য'তেই গৈছে দেউতাই মাক আমাক লগতে লৈ ফুৰিছে গতিকে মোৰ শিক্ষা জীৱনো গোটেই অসম বুলিয়ে ক'ব পাৰি যোৰহাটত পঢ়িছোঁ বেছিভাগ থাকিলোঁ আমি ধুবুৰী ডিষ্ট্ৰিক্টত তাৰ ৰূপশ্ৰী বুলি কয় গৌৰীপুৰ কয় চাউথ চালমাৰা ধুবুৰী মানকাচাৰ সেই গোটেইখিনিতে ঘূৰি ফুৰি আহি নগাঁও পালোহি নগাঁও পাই পেলাই ইয়াত মানে ছেটেল কৰি দিলোঁ আৰু মা দেউতাই ছেটেল কৰিলে পিছত মোৰ বিয়াও ইয়াতে হ'ল গতিকে থুলমূলকৈ এইখিনিয়ে আৰু যদি ফেমিলিত কোন কোন আছে আপোনাৰ আগৰ মোৰ মাৰ ঘৰ মা দেউতা ভণ্টি মই আৰু এতিয়া মোৰ হাজবেণ্ড আৰু মোৰ ছোৱালী আৰু হাজবেণ্ডৰ পৰিয়ালত হাজবেণ্ডৰ পৰিয়াল মানে আকৌ হাজবেণ্ডৰ ককাক হ'ল কবি ৰত্নকান্ত বৰকাকতি শেৱালী কবি যে ৰত্নকান্ত বৰকাকতি আৰু তেওঁলোকৰ আমাৰ মোৰ শহুৰ দেউতা আৰু দুজন খুৰা আছিলে খুৰা দুজন অলপতে ঢুকালে এতিয়া মোৰ শহুৰ শাহু আৰু বৰজনা দুজন দেৱৰ এজন তেওঁৰ ডিব্ৰুগড়ত থাকে আপুনি এতিয়া ধৰক বৰ্তমান নগাঁৱতে থাকে নগাঁৱতে যিহেতু আপুনি বহুকেইখন জনপ্ৰিয় ধাৰাবাহিকত অভিনয় কৰিছে চলচ্চিত্ৰত অভিনয় কৰিছে নাটকটো কৰে আৰু এই অভিনয়ৰ যিটো যাত্ৰা যাত্ৰাটো আৰম্ভণিটো কেনেকৈ হৈছিল ক'ৰ পৰা হৈছিলে আৰম্ভণিটো মানে কি মোৰ চাগে তেজতে সোমাই আছে অভিনয় মানে সৰুৰ পৰা আপুনি অভিনয় কৰিম বুলি ভাবিছিল বা তেনেকৈ কিবা অভিনয় ভাবিছিলোঁ চাগে মই সেইকাৰণে কৈছোঁ তেজতে সোমাই আছে বুলি যে মোৰ তাৰমানে 5.5 বছৰ 6 বছৰমান বয়সত যোৰহাটত আমি যেতিয়া আছিলোঁ প্ৰথম স্কুল গৈছোঁ তেতিয়া মই দ্বিতীয়মান শ্ৰেণীত বোধহয় তেতিয়া প্ৰথম দ্বিতীয় শ্ৰেণী হৈছে তেতিয়া মই স্কুলৰ এখন এই যে স্লিপিং বিউটি বুলি যে এখন ইংলিছ ড্ৰামা আছে সেইখন অসমীয়াত কৰিছিলে তাত মই স্লিপিং বিউটি হৈছিলোঁ আৰু সেইটো মানে আকৌ এক্সিডেণ্টলি হৈছিলোঁ মই আছিলোঁ ছাইডত যে ডান্স কৰে যে ডান্সাৰ আছিলোঁ ৰিহাৰ্চেলত তো মোৰ মানে খুব মন যায় যে সেই স্লিপিং বিউটিজনী মই হওঁ সেই অকণমান এতিয়া আৰু দেই সেইজনী সেই কেৰেক্টাৰটো মোৰ কৰিবলৈ খুব মন আছিলে আৰু তেতিয়া সঁচা কথা ক'বলৈ গ'লে হাঁহি উঠিব মানুহে সেই সময়তে যিজন ৰাজকুমাৰ হৈছিলে সৰু ল'ৰা এটা তেতিয়া চাগে তৃতীয় শ্ৰেণীমানত আছিলে নে আমাৰ লগত আছিলে পাহৰিলোঁ মোৰ আকৌ বিৰাট মৰম লাগে দেই বৰ ধুনীয়া ল'ৰাটো বোলে আয়ো মই যদি এই ৰাজকুমাৰৰ ৰাজকুমাৰী হ'লোহেঁতেন সেইসমূহ ভাবিছোঁ আৰু ইণ্টাৰেষ্টিংলি নাটকৰ কিমান ডাঙৰ ফাংচন আছিল দেই তাত হৈছিলে নাটকখন নাটকৰ 4 দিনমানৰ আগতে বোধহয় সেই ৰাজকুমাৰী হোৱা ছোৱালীজনী তাই মানে কিবা হ'ল আহিব নোৱাৰিলে তেতিয়া ছেকেণ্ড অপশ্যনটো ময়ে আছিলোঁ তাৰ টিচাৰখিনিয়ে তেতিয়া মোক সেই ৰাজকুমাৰী কৰিলে প্ৰথম মোৰ অভিনয় সেইখনতে আৰু সেই ডান্স ড্ৰামা আছিলে সেইখন কৰি যেতিয়া কৰি থাকোঁতে খুব বৰষুণ আহিছিলে কিন্তু সেই সময়ত একদম বিৰাট বহুত মানুহ আৰু সেই ফাংচন চাবলৈ আৰু বৰষুণ পৰি আছে ষ্টেজতো এটুপ দুটুপ বৰষুণৰ পানী পৰিছে আৰু যেতিয়া গোটেইখিনি মানে লাইন হৈ হাতত ধৰি ধৰি চব অকণমানিয়ে আৰু ন তেতিয়া দ্বিতীয় শ্ৰেণীত 5.5 বছৰ 6 বছৰ তাত চব লাইন হৈ হৈ সোমাই গৈছে ন লাষ্টত মই থাকোঁ মোৰ আগত মানে মোৰ হাতত ধৰি পেলাই ৰাজকুমাৰ মই লাষ্টত আছোঁ
কিন্তু মোক এৰি থৈ গুচি গ'ল চবে মই ষ্টেজৰ মাজতে থাকিলোঁ গৈ নেপালোগৈ মোক এৰি থৈ গুচি গ'ল বৰষুণৰ পানীও পৰিছে মই ইফালে সিফালে চাই পেলাই মেখেলা চেখেলা কোচাই পেলাই দৌৰিছোঁ দেই আৰু মোৰ এজন মামা আছিলে মামাই গৈ পেলাই পিছফালে গৈ জাপ মাৰি মোক ধৰি পেলাই কান্ধত উঠাই পেলাই মোক লৈ আনিছে তেতিয়া চব মানুহে কি ভাল পালে নাজানো আৰু এই মোৰ গালখন চুবলৈ চুলিখিনি চুবলৈ একেবাৰে হুলস্থুল লগাই দিছে তেনেকৈ মানে হিৰোইন তেতিয়া হৈ গ'ল তাৰপিছত মই কৰিছিলোঁ মই ক্লাছ নাইনত যেতিয়া আছিলোঁ মানকাচাৰ বুলি ঠাইখনত আছিলোঁ বৰ্ডাৰত তাত এতিয়া ক্লাছ নাইনত মই কলংক ৰেখা বুলি এখন হিন্দী ড্ৰামা আমাৰ স্কুল ফাংচনৰ কাৰণে সেইখন মই অসমীয়ালৈ অনুবাদ কৰিছোঁ অনুবাদ কৰি নিজে ডাইৰেকশ্যন কৰি নিজে এক্টিঙো কৰিছোঁ সেইটো মই ক্লাছ নাইনত আছিলোঁ তেতিয়া চনটো মই পাহৰিছোঁ দেই অনুবাদটো মই নিজে কৰিছোঁ কলংক ৰেখা বুলি হিন্দী নাটক এখন আছিলে এই ৰাজস্থানৰ ৰজা ৰাণী এনেকুৱা হেৰি ৰাজকুমাৰী এনেকুৱাৰ ওপৰত আৰু সেইখন মই অসমীয়ালৈ অনুবাদ কৰি পেলাই আমি সেইখন এক্টিং কৰিছিলোঁ মোৰ বেষ্ট ফ্ৰেণ্ড কেইজনী আছিলে মই নিজে ডাইৰেকশ্যন কৰিছিলোঁ মই গাৰ্লছ স্কুলত পঢ়িছিলোঁ তেতিয়া সেইখন নাটক কৰিছিলোঁ আৰু মই তাত কৰিছিলোঁ ৰজা ফটো আছে ৰজা একদম পুৰা এনেকুৱা ৰাজস্থানী মুচ চুচ লগাই বাঁহৰ এনেকৈ একেবাৰে তৰোৱাল বনাই লৈছিলোঁ ড্ৰেছ চ্ৰেছ পিন্ধি পেলাই পুৰা ৰজা আৰু দেই আৰু মোৰ বেষ্ট ফ্ৰেণ্ডজনী মোৰ ৰাণী হৈছিলে আৰু আৰু এজনী মোৰ আমাৰ মানে ছোৱালী ৰাজকুমাৰী হৈছিলে দেই হাঁহি উঠে এতিয়া ভাবিলে কিন্তু ভাল লাগিছিলে আকৌ ইণ্টাৰেষ্টিংলি কি নাটকখন কৰাৰ দিনাখন আমি নাটক কৰিবলৈ লৈছোঁ তেনেকুৱাতে বৰষুণ মানে কি শিল বৰষুণ পৰিছে একদম বৰফ পৰাৰ নিচিনা ছালৰ ওপৰত তাৰমানে ইমান লেয়াৰ হৈ গৈছিলে তাৰপিছত আমাৰ আধাতে বন্ধ কৰিবলগীয়া হ'ল আকৌ আমি ছেকেণ্ড ডে কৰিছোঁ সেইখন নাটক ভাল হৈছিলে ছোৱালী স্কুলত আৰু সেইখন মানে বহুত ভাল হৈছিলে কিন্তু মই হৈছিলোঁ ৰজা তাৰপিছত কেমেৰাৰ সন্মুখত মানে মই নাটক চাটকহে কৰিছোঁ বেছিকৈ তথাপিও 97ত মই প্ৰথম কেমেৰাৰ কাম কৰিছোঁ আগৰ আমাৰ চিনেমাৰ এজন কেমেৰা পাৰ্চন আছিলে ভৱানী নাথ বুলি নগাঁৱৰ তেখেতক বহুতে জানে দেই পুৰণা খুব ভাল কেমেৰা পাৰ্চন তেখেতৰ ডাইৰেকশ্যনত ৰিপন খান বুলি এজন প্ৰডিউচাৰ আছিলে তেওঁ কৰিছিলে এখন কমেডি দুয়ে দুয়ে তিনি দুয়ে দুয়ে তিনি তে সেইখনত মই লিড কেৰেক্টাৰ চিৰিয়েল লিড কেৰেক্টাৰ কৰিছিলোঁ এই দূৰদৰ্শনৰ কাৰণে কৰিছিলে সেইখন 97ত সেইখন কৰিছিলোঁ সেইখন কৰাৰ পাছত আৰু একেলেথাৰে মই ড্ৰামাই কৰি আছোঁ সেইখন কৰাৰ পিছত নহয় তাৰ আগৰ পৰাই মই ড্ৰামাত সোমাইছোঁ 95ৰ পৰা মানে আমাৰ এই ওৱান এক কম্পিটিশ্যনবিলাক হয় নহয় নগাঁৱতো আমাৰ বিভিন্ন গ্ৰুপ আছে জানাই তুমি বিভিন্ন গ্ৰুপ আছে সেই গ্ৰুপৰ লগত বিভিন্ন ঠাইত মানে দিনে ৰাতিয়ে একেলগে চাগে তিনিখনমানৰ ৰিহাৰ্চেল কৰোঁ ৰেডি কৰোঁ একেলগে উলিয়াই লৈ যায় আৰু বিভিন্ন ঠাইত য'ত অসমত য'ত য'ত হয় নাটকৰ কম্পিটিশ্যন আজিকালি বন্ধ হৈ গ'ল তেতিয়া বহুত হৈছিলে ইন্দ্ৰ বনিয়া ছাৰো আছিলে বহুতো তেজাজ তেনেকৈ বহুতো পাইছিলোঁ বাহাৰলৈ আছিলে তেনেকৈ পাইছোঁ সেই তেতিয়া কম্পিটিশ্যনবিলাক কৰিছোঁ আৰু সেই তেতিয়া কেমেৰাৰ কাম কৰি 97ত কৰিলোঁ কৰি পেলাই তাৰপিছত 99ত মৃদুল গুপ্তাৰ এখন হেৰি আছিলে কমিশ্যনৰ প্ৰগ্ৰেম আছিলে লাচিত বৰফুকন বুলি এখন আমাৰ নগাঁৱৰ নাট্য মঞ্চত কৰিছিলে হিন্দীত হিন্দীত কৰিছিলে সেইখন নেশ্যনেল টিভিৰ কাৰণে তাৰপিছত সেইখনত মই মোক ৰাজেশ দা ৰাজেশ ভূঞা ছাৰ ৰাজেশ দাই মোক মাতিলে ৰাজেশ দাই তেতিয়া মৃদুলাৰ এছিষ্ট কৰিছিলে আৰু আমাৰ ওচৰতে ঘৰ তেতিয়া ৰাজেশ দাই মাতিলে মাতি পেলাই মই তেতিয়া চক্ৰধ্বজ সিংহ ৰজা চক্ৰধ্বজ সিংহৰ বোধহয় ৱাইফ হৈছিলোঁ আৰু ৰজা হৈছিলে আমাৰ জ্ঞানদা বৰা দাদা যে ঢুকালে তেখেত তেখেত হৈছিলে সেইখন কৰিছিলোঁ কিন্তু সেইখনৰ মানে কথাটো হ'ল কি 99ত কৰিছিলোঁ ন ৰাতিপুৱা চাৰে ছটামান বজাত আমাক মাতিছে 7:30টাত মেকআপ লৈছোঁ ৰাণীৰ গেটা পুৰা ড্ৰেছে পাতিয়ে তেনেকৈ পেলাই বহি আছোঁ ৰাতি 8টামানত শ্বট লৈছে হা গোটেই দিনটো তেনেকেই খাব বব নোৱাৰোঁ মেকআপ চেকআপ কৰি পেলাই তেনেকৈ আৰু মোৰ সেই তেতিয়াই মই কাণত ধৰিছোঁ মই কেমেৰা কাম নকৰোঁ আৰু সঁচাকৈ নকৰোঁ বুলি তেতিয়াতো এইবিলাক চেনেল নাছিলে নহয় দূৰদৰ্শনহে আছিলে তেতিয়া আৰু তেতিয়া কমিশ্যনৰ প্ৰগ্ৰেমে আছিলে তেতিয়া তাৰপিছত মই কৈছোঁ এনেকৈ মই কেমেৰা কাম নকৰোঁ তাতকৈ মই নাটক কৰিম ষ্টেজত সেইকাৰণে নকৰাকৈ সঁচাকৈ মই নকৰাকৈ থাকিলোঁ তেনেকৈ বহুত অফাৰ আহিছিলে এখন যুগান্তৰৰ তেজাল পোৱা বুলি মুকুটমণি শইকীয়া দাদা নগাঁৱৰ তেখেতে বিচাৰিছিলে মই নকৰোঁ বুলিয়ে নকৰিলোঁ
তাৰপিছত তেনেকে কিন্তু ড্ৰামা মই মানে থাকিব নোৱাৰো দেই, ড্ৰামা কোনোবাই ক'ৰবাত কৈছে বুলি শুনিলে মই ৰ'ব নোৱাৰো, মই কৰিমেই মানে, আৰু ইমানেই পাগল ষ্টেজত মই কৈ থৈছোঁ যে মই মৰিলেও ষ্টেজতে মৰিম মানে এনেকুৱা। আপুনি ধৰক ইমান নাটকৰ প্ৰতি ইমান নিচা আছে কিন্তু ভাইমনত ভ্ৰাম্যমানত নাযাওঁ, মোক বহুত বিচাৰি আছে, বহুত তাৰমানে কি এক্টিঙৰ প্ৰত্যেকটো মাধ্যম অলপ বেলেগ ন, মই এতিয়া বিভিন্ন ঠাইত ভ্ৰাম্যমানৰ কষ্টটোতো কৰিবলৈ অকণো ভয়ে নকৰোঁ, আমাৰ এমেচাৰ আৰ্ট কষ্ট কম হয় নেকি, বহুত কষ্ট হয় বিভিন্ন জেগাত থাকিব লাগে, জেগাত ভ্ৰাম্যমানত নোযোৱাৰ প্ৰথম কথাটো হ'ল এই যে ঘৰ প্ৰায় 8-9 মাহ বাহিৰত থাকিব লাগে আৰু এই 3 দিনৰ মূৰে মূৰে এই ঠাইৰ পৰা সেই ঠাইলৈ ঘূৰি ফুৰিব লাগে, মই মানে এনেকুৱা যাযাবৰ জীৱনটো মই বৰ বেয়া পাওঁ, মই মানে একদম ঘৰ গুণা বুলি কয় যে ঘৰ থাকিয়ে ভাল পাওঁ আৰু সেই তেনেকৈ ঘূৰি ফুৰিবলৈ বেয়া পাওঁ। আৰু তাৰোপৰি ভ্ৰাম্যমানৰ যিটো এক্টিং, তাৰমানে মই কৈছোঁ যে চব মাধ্যমৰে এক্টিঙৰ অলপ হেৰিটো ষ্টাইলটো বেলেগ ন, মই ৰেডিঅ'টো কৰিছোঁ, দূৰদৰ্শনতো কৰিছোঁ আৰু ৰেডিঅ'ৰটো অলপ বেলেগ ধৰণৰ হয়, টিভিৰ নিচিনা নহয়, চিৰিয়েলৰ যিটো এক্টিং চিনেমাৰ এক্টিং এই দুটাৰ মাজতো ডিফাৰেঞ্চ আছে, আৰু ষ্টেজৰ এমেচাৰ ড্ৰামা আৰু ভ্ৰাম্যমানৰ এই দুটা ষ্টেজৰ মাজতো এক্টিঙৰ ডিফাৰেঞ্চ আছে, গতিকে মই মানে কি অলপ নেচাৰেল কৰি ভাল পাওঁ, ভ্ৰাম্যমানত লাউড হয় ন এক্টিংটো, সেই লাউড এক্টিংটো আমাৰ ষ্টেজৰো, মই ভ্ৰাম্যমানৰ নাটক আমাৰ এমেচাৰত কৰিছোঁ কিন্তু এমেচাৰত আহি যোৱাৰ লগে লগে ভ্ৰাম্যমানতকৈ অলপ কম হৈ যায় ন বস্তুটো। আৰু এনেকুৱা কিছুমান হিষ্ট্ৰিকেল ড্ৰামা আছে, বহুত চিঞৰ বাখৰ হৈ হুলস্থুল যুদ্ধ বিগ্ৰহ তেনেকুৱাও মই কৰিছোঁ, কিন্তু মানে সেই ভ্ৰাম্যমানৰ সেই লাউডনেছটো মোৰ অকণ ভাল নালাগে, মোৰ দেই এইটো মোৰ নিজৰ ব্যক্তিগত অনুভৱ, সেইটো কাৰণে মোক বহুতবাৰ বিচাৰিছে আচলতে, মই যোৱা নাই ছোৱালী কালতো, সীমান্ত ফুকন যে যোৰহাট এতিয়া যোৰহাটত থাকে বোধ হয়, তেখেতে আমাৰ জাজৰিতে এখন নাটক শৰাইঘাট থিয়েটাৰ নেকি খুলিছিলে যে, অঁ সেই তেতিয়া মোক 3 দিন আমাৰ ঘৰত বিচাৰি আহিছিলে বিয়াৰ আগতে দেই, তাৰপিছত মাহঁতক ক'লে, মাহঁতে ক'লে যে এইটোতো তাইৰ সম্পূৰ্ণ নিজা কথা, যদি যাব খোজে যাওক আমাৰ আপত্তি নাই, মোক সুধিলে মই বোলো মই নাযাওঁ দাদা, আমাৰ তাৰে ধনটোদা বুলি এজন কয় পুণ্যদা বৰা জ্ঞানদা বৰাৰ ভায়ে, ধনটোদা আৰু সীমান্তদা 3 দিন আহিলে আমাৰ তাত, মই নগ'লোঁ, তাৰপাছতো এতিয়ালৈকেও কেইবাবাৰো বিচাৰিছে বাৰু, আৰু এবাৰ বিচাৰিছিলে ব্ৰহ্মপুত্ৰ থিয়েটাৰত মুকুতমণি দাৰে গায়ত্ৰীৰ যে ভৰি ভাগিছিলে এবাৰ, সেই তেতিয়াও মোক বিচাৰিছিলে বোলে তুমি অন্তত 2 মাহ কৰি দিয়া, মই বোলো মই নাযাওঁ দাদা, গ'লেতো মই কেতিয়াবাই গ'লোহেঁতেন গায়ত্ৰীৰ কেৰেক্টাৰটোৰ কাৰণে, মানে তাইৰ ছাবষ্টিটিউট হিচাপে, মই বোলো মইতো গ'লেতো কেতিয়াবাই গ'লোহেঁতেন, মই থিয়েটাৰত নাযাওঁ বুলিয়ে যোৱা নাই, সেইকাৰণে নগ'লো, নাযাওঁ নাযাওঁ নাযাওঁ, এতিয়াতো আৰু ল'ৰা ছোৱালী এৰি থৈ যোৱাৰ প্ৰশ্নই নাহে, গতিকে এনেকে কৰি আছো আৰু। ঠিকে আছে, আপুনি এখন চলচ্চিত্ৰ অভিনয় কৰিছিল শেহতীয়াভাৱে, এখন নহয় 4খন কেবেখনো কৰিছে, তাৰ শেহতীয়া মই যিখনৰ কথা কৈছো বিউটিফুল লাইফ, তাৰ আগতে কিন্তু মই কৰিছো আকৌ চন্দ্ৰমুদুৰ এখন যে পুৰবকী আৱাজ বুলি, মানে পুৰবকী আৱাজ বুলি হিন্দী ভাৰ্চনটো দিলে, অসমীয়াটো আছিলে এপাহ ফুলিল এপাহ সৰিল, সেইখনত এটা সৰু কিন্তু খুব চেলেঞ্জিং কেৰেক্টাৰ এটা কৰিছিলোঁ, ভাল পাইছিলে তেখেতে, তাৰপিছতে বিউটিফুল লাইফখন কৰিছিলোঁ, তাৰ কেনেকুৱা অভিজ্ঞতা বা তাৰ ভাল ভাল খুব ভাল, মানে এটা তুমি চাইছানে বাৰু, অলপ মই চাইছিলোঁ কিন্তুখন ৰিল দামত আপোনালোকে চাব পাৰিব, ৰিল দামত আছে আপোনালোকে গৈ চাব পাৰিব, তাৰ চৰিত্ৰটো অকণমান হেৰি চৰিত্ৰ আছিলে, সাংঘাতিক মানে বোল্ড কেৰেক্টাৰ, সেইটো চৰিত্ৰৰ কাৰণে বহুত বিচাৰিছে ডাইৰেক্টৰ কংকন ডেকা আছিলে, আৰু সেইখন মানে কি অকল চৰিত্ৰটো বুলিয়ে নহয় গোটেই কাহিনীটোৱেই সাংঘাতিক বোল্ড, গোটেই অসমীয়া চিনেমাত বহুত বছৰ, কিমান বছৰৰ পিছত মই পাহৰিলোঁ, কিমান বছৰৰ পিছত এইখনে মানে পিয়'ৰলি এ চাৰ্টিফিকেট পোৱা চিনেমা কণ্টেণ্টটোৰ কাৰণে, তো গতিকে তাৰ চৰিত্ৰটো সাংঘাতিক, মানে এজনী খুব সমাজৰ এগেইনষ্টত মানে বিদ্ৰোহ কৰা এজনী নাৰী মোৰ চৰিত্ৰটো, গতিকে আমাৰ সমাজত যে চলি থাকে মতা মানুহে মন গ'ল ঘৈণীয়েক থাকিলেও কাৰোবাক বেলেগক ভাল পাব পাৰে বা বেলেগক আকৌ বিয়া পাতিব পাৰে, তেতিয়াহ'লে মোৰ চৰিত্ৰটোৱে তাত বিদ্ৰোহ কৰে যে তেতিয়াহ'লে আমি মাইকী মানুহে কিয় নোৱাৰোঁ, সি যদি মই থাকোঁতে বেলেগ এজনী আনিব পাৰে তেতিয়াহ'লে মই বেলেগৰ লগত সম্পৰ্ক কিয় কৰিব নোৱাৰোঁ, সেই তেনেকুৱা ধৰণৰ কেৰেক্টাৰটো মানে সাংঘাতিক ভাল লাগিছিলে, মোৰ মানে একদম জীৱনৰ খুব ভাল লগা এটা চৰিত্ৰ সেইটো চিনেমাখনো, তাৰপিছত আৰু মই 2খন কৰিলোঁ,
এই দুখন ৰিলিজ হোৱা নাই। এখন কংকন ৰাজখোৱাৰ দীপেন গান্ধী বুলি আৰু এখন হ'ল এই অলপতে কৰিছোঁ ৰীমা বৰা বকুল চিনেমাখন কৰিছিলে যে বহুতে এৱাৰ্ড পাইছিলে ৰীমা বৰাৰ তাজমহল বুলি এখন ৰিলিজ হোৱা নাই। এই দুখনে ৰিলিজ হোৱা নাই। দীপেন গান্ধীৰ খুব ভাল বোৱাৰী এজনী, চিম্পল কেৰেক্টাৰ, কিন্তু তাজমহলখনত আকৌ বোল্ড কেৰেক্টাৰ এটা। ঠিক আছে, শুভেচ্ছা জনাইছোঁ দুইখনৰ কাৰণে, দৰ্শকে যাতে আঁকোৱালি লওক। কথা আমি পাতিম, এইটো ভিডিঅ'ৰ পৰা বিদায় ল'ম, আন এটা ভিডিঅ'ত আকৌ কথা পাতিম। এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ, চাই থাকিব আমাৰ চেনেলটো। নমস্কাৰ।